অবহেকত এনসিবির ভেতা ভাঙি মুকলি আকাশলৈ আহিল আরিয়ান খান। শনিবারে পুয়ার ভাগত পিতৃ শাহরুখ খানে মুম্বাইর আর্থার রোড জেলর পৰা মুকলাই আনে জ্যেষ্ঠ পুত্র আরিয়ান খানক। কারাগারৰ পৰা পুত্রক মুকলাই আনিবলৈ নিজ বাসগৃহ মন্নতৰ পৰা পুৱা 8:30 বজাতে শাহরুখ খানে আর্থার রোড জেল অভিমুখে রওনা হৈছিল। পুৱা 11:45 শাহরুখ খান সহ পুত্র আরিয়ান খান কারাগারৰ পৰা ওলাই মন্নতত উপস্থিত হয়। উল্লেখ্য যে মুম্বাই ক্রুজ জাহাজৰ এক ৰেফ পাৰ্টিৰ পৰা এনসিবিয়ে আটক কৰিছিল আরিয়ান খানক। প্ৰায় 3 সপ্তাহ কারাগারত কটোৱাৰ পিছত যোৱা 28 অক্টোবৰত মুম্বাই উচ্চ ন্যায়ালয়ে আরিয়ান খানক কিছুমান চৰ্তৰ ভিত্তিত জামিন মঞ্জুৰ কৰে। কিন্তু ন্যায়াধীশৰ জামিন মঞ্জুৰনামা পলমকৈ লাভ কৰাৰ বাবে আরিয়ান খান আৰু 2টা দিন কারাগারতে কটাবলগীয়া হয়। 1 লাখ টকাৰ বন্দত জামিন লাভ কৰা আরিয়ান খানে বৃহত্তৰ মুম্বাইৰ এনডিপিএছ বিশেষ ন্যায়াধীশৰ আগতীয়া অনুমতি অবিহনে দেশৰ বাহিৰলৈ যাব নোৱাৰিব। লগতে অনুসন্ধানকাৰী বিষয়াৰ অনুমতি নোলোৱাকৈ আরিয়ান খানে মুম্বাইৰ বাহিৰলৈও যাব নোৱাৰিব। উল্লেখ্য যে গ্ৰেপ্তাৰ কৰিলেও আরিয়ান খানে ড্ৰাগছ সেৱন কৰাৰ প্ৰমাণ দিব পৰা নাই এনচিবিয়ে। আনহাতে আটক কৰাৰ সময়তো আরিয়ান খানৰ পৰা ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিল এনচিবিয়ে। কিন্তু আরিয়ান খানৰ মোবাইলৰ 3 বছৰ পুৰণি হোৱাটছএপ মেছেজৰ আধাৰত এনচিবিয়ে আরিয়ান খানৰ জামিনৰ বিৰোধিতা কৰি আহিছিল। উক্ত মেছেজৰ আধাৰতে এনচিবিয়ে আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ স্মাগলাৰৰ সৈতে জড়িত থকাৰ অভিযোগ কৰি আহিছে। ইফালে এনচিবিৰ বিষয়া সমীৰ ৱাংখেৰে আরিয়ান খানৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰা বুলিও অভিযোগ উত্থাপন হৈছে। এনচিবিৰ বিষয়া সমীৰ ৱাংখেৰে শাহৰুখ খানৰ পৰা বুজন পৰিমাণৰ ধন আদায় কৰাৰ স্বাৰ্থত এই ষড়যন্ত্ৰ কৰা বুলিও অভিযোগ উত্থাপন হৈছে। নিউজ ডেস্ক রিপোর্ট, নর্থ ইস্ট নাও।